ini especially ekedina long etam karmian long ate difo hawar long line interruption of that long so gritty of an any can especially non ekedin suppose ajo paji kepen apor ghonta hini ghonta ke thong apor interruption ke dua jene ni tam pan clarification ke pidin ni han ban ke lasan no tenitu area Dhonsiri area long ONGC man ka oil up machinery movement na kam ang cheng kong ho kasi ato we pen ang cheng lo lang letan ke wan hormo pen ke kang tui kethe kethe machinery pen ke wan pang cheng lo kasi dito mo pan request lo je hai machinery mo ka site an mana with safety ada kan pothai na ki tasi dito mahin pen along along pen shutdown ta pinan pon lo with certification ke lang si tasi lahar ko thak dito mahin pen ke application and pon lo with the help of the ONGC ta pen ke oil ahin pen ta pon lo tasi lahar mo kha tumi ta pon lo tumi dek aning mi ta pon lo ta pen alang itu ki pu ateng ke information ki pu ateng ke up to 15 days an ki pon ji जैसे कि दो कभी कंज्यूमर वैल्यूएबल कंज्यूमर अपन रिक्वेस्ट जी के लाये लो जैसे लास्ट एक दिन अप टू 15 डेज आन लास्ट इंटरप्शन बैंक के नितम बियर नहीं जी जैसे फाइव बुटाक नितम लाये बैंक के नितम बन कनेड होलो माफ चाहूँ लो लास्ट एक दिन जनरेशन नाम नितम बन बियर था ये कम को बोला गया हिटुए आज ये সমুকৈ প্ৰেছ মিটটো সকলো আপোনালোকৰ এটা অৱগত কৰিব বিচাৰিছোঁ আমাৰ এৰিয়াত ধনশিৰি এটা এলেকাত এটা ONGC আৰু অইলৰ ফালৰ পৰা এটা যুটীয়া সংস্থিত তেওঁলোকৰ এটা মেচিনেৰী মুভমেণ্টৰ কনষ্ট্ৰাকশ্যনৰ কাৰণে এটা মেচিনেৰী মুভমেণ্ট আৰম্ভ হৈছিল যোৱাকালি ৰাতিৰ পৰা আৰম্ভ কৰি তেওঁলোকে ৰাতি 10টাত স্পেচিয়েলি ৰাতি 10টাত যিহেতু দিনৰ ভাগতো অসুবিধা হয় যান জঁটৰ এটা প্ৰব্লেম আছে গতিকে তেওঁলোকৰ এটা ৰিকুৱেষ্ট এটা আছে আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী ইনষ্ট্ৰাকশ্যন অনুযায়ী সকলো প্ৰশাসনৰ সহায় সহযোগত আমি ৰাতি তেওঁলোকক মেচিনেৰীবিলাক আপোনাৰ মাঞ্জাৰ পৰা আপ টু ধনশিৰিলৈকে নিয়াত সহায় কৰিছোঁ কিন্তু লৈ যোৱাৰ অৱস্থাত বিভিন্ন ঠাইত আমি দেখা পাইছোঁ লাইনৰ কিছুমান অসুবিধা হৈছে গতিকে এই অসুবিধাকেইটা দূৰ কৰাৰ কাৰণে আমি কিছুমান ঠাইত শ্বাটডাউন ল'ব লগা হৈছে গতিকে এই শ্বাটডাউনৰ সময়ছোৱাত লাইনৰ যি ইণ্টাৰাপশ্যন তাকে তাৰ কাৰণে মই খুবেই দুখিত আৰু ONGC আৰু অইলৰ ফালৰ পৰা আমাক জনোৱা মতে তেওঁলোকে এই মুভমেণ্টটো মেচিনেৰী মুভমেণ্টটো 15 দিনলৈকে থাকিব গতিকে এই 15 দিনৰ সময়ছোৱাত যি লাইনৰ যি ইণ্টাৰাপশ্যন হয় তাৰ কাৰণে আমি সকলো আমাৰ ভেলুবল কনজিউমাৰ ওচৰত মই খুবেই ক্ষমা প্ৰাৰ্থী গতিকে এইকেইদিন তেওঁলোকক এইখিনি সময়ত ইয়াৰ কৰাৰ কাৰণে মই অনুৰোধ জনাওঁ তাকে কৈ মই ধন্যবাদ শ্বেডিং সেই শ্বেডিংটো এতিয়া সদ্যহতে মই অলপতে কোৱাৰ দৰে শ্বেডিংটো প্ৰায় উঠোৱা হৈছে দুই এটা জেগাত লোকেশ্যনত তেনেকৈ শ্বেডিং হয় এতিয়া আমাৰ হঠাৎ শ্বেডিং হোৱাৰ লগে লগে আমাৰ ইনষ্ট্ৰাকশ্যন যি আমি ওপৰত জনাই দিওঁ লগে লগে সেইটো লোডটো ফুল লোড দি দিয়ে কিন্তু দুই এটা ইণ্টাৰাপশ্যন নোহোৱা নহয় দুই ইণ্টাৰাপশ্যন হয় ইণ্টাৰাপশ্যনটো লগতে মই আপোনাক কোৱাৰ দৰে যে যিকোনো এটা কৰ্ণাৰত আমাৰ নাম্বাৰ্ছ অফ ফিডাৰ যিকেইটা আছে গোটেইখিনি জংঘলৰ মাজেদি পাছ হোৱা আৰু বহুতখিনি লাইন লিংক দিশত যিকোনো কৰ্ণাৰ এটা কৰ্ণাৰত যদি ইণ্টাৰাপশ্যন হয় গোটেই ফিডাৰটো ইণ্টাৰাপশ্যন হয় তাৰ কাৰণে আপোনালোকে ইণ্টাৰাপশ্যনটো কমাটোৰ পৰা অলপ সেই প্ৰব্লেমটো ভুগিব লগা হৈছে আমাৰ এটা ষ্টেপ লৈ আছে যে সেইখিনি ইণ্টাৰাপশ্যন কমাৰ কাৰণে ভল্টেজ ইম্প্ৰুভমেণ্টৰ কাৰণে এটা স্কীম আহি আছে RDSS RDSS এটা ফাৰ্ষ্ট ফেজ এটা চলি গ'ল এতিয়া আণ্ডাৰ ছেকেণ্ড ফেজটো আহি আছে এই RDSSৰ থ্ৰুদি আমাৰ যিকেইটা নাম্বাৰ্ছ অফ ফিডাৰ সেইকেইটা লাইন লেংথটো কমোৱা হ'ব ভল্টেজৰ ইছ্যুকেইটা কমোৱা হ'ব তাৰপাছত আপোনাৰ ইণ্টাৰাপশ্যন নাম্বাৰ্ছ অফ ইণ্টাৰাপশ্যন কমাৰ কাৰণে লাইন লেংথটো আমি কমাবলৈ ট্ৰাই কৰি আছোঁ আৰু তাৰ লগতে এটা নাম্বাৰ্ছ অফ ছাবষ্টেশ্যন বঢ়াই গৈ আছোঁ নাম্বাৰ অফ ছাবষ্টেশ্যন বঢ়াই যোৱাৰ লগে লগে আপোনাৰ নাম্বাৰ্ছ অফ ফিডাৰ বাঢ়ি গ'ল নাম্বাৰ্ছ অফ ফিডাৰ পোৱাৰ লগে লগে লোকেশ্যন অফ এৰিয়াৰ ইণ্টাৰাপশ্যনটো কমি যাব য'ত নেকি আমাৰ এটা সুবিধা হ'ব এটা যে
এটা লোকেশন ইমিডিয়েট এটা ফল্টিটো ডিটেক্ট কৰা আমাৰ কাৰণে সহজ হৈ যাব। সেই সিস্টেমটো আমাৰ আৰ ডি এছ এছৰ আণ্ডাৰতে ইনক্লুড হৈছে, গতিকে সেইটোৰ পৰা আমি বহুতখিনি উপকৃত হ'ম। আমাৰ কাৰ্বি আংলঙতো কেইবাখন অলৰেডি আমি প্ৰপ'জেল দিছোঁ, তাৰপিছতে ছখন অলৰেডি ষ্টাৰ্ট হৈ আছে। তেনে আপোনাৰ ডিলাইটো আৰম্ভ হৈ গৈছে, বোকাজানৰ আণ্ডাৰতো আপোনাৰ চকীহোলা বুলি ঠাইডোখৰত আছে, টুমপ্ৰেইং হৈ আছে, তেনেকৈ ব্লক বজাৰ হৈ আছে, তেনেকৈ কেইবাখনো ছটাখনৰ ঠাইত অলৰেডি ষ্টাৰ্ট কৰি দিছে। এইটো ফাৰ্ষ্ট ফেজত আৰু ছেকেণ্ড ফেজত আৰু আমাৰ ফালৰ পৰা আমি 12খন আৰ্টাৰ ছাবছেশ্যন প্ৰপ'জেল দি থোৱা আছে। যদি সেইখন হয় আমাৰ কাৰ্বিমত ইণ্টাৰাকশ্যনটো আৰু ভল্টেজৰ ইচ্যুটো খুব কম পৰিমাণে হ'ব। গতিকে মই আগন্তুক দিনত মানে সেই যিটো ইছ্যু পাব্লিকৰ যি ইছ্যু অলপ হ'লেও উপশম হ'ব বুলি মই আশা কৰোঁ। ছ' টাইম ফ্ৰেমটো দিব পাৰিম নেকি ছাৰ, কিমান সময় ল'ব এইটো যিটো প্ৰজেক্টটো কমপ্লিট হ'ব? এতিয়া চাওক, এতিয়া টাইম ফ্ৰেম হিচাপেতো আপোনাৰ আৰ ডি এছ এছৰ ফাৰ্ষ্ট ফেজটো তেওঁলোকে মাৰ্চ 24লৈকে দিছে। মাৰ্চ 24ত ছখন এটা ছাবছেশ্যন তেওঁলোকৰ কম্পিটিশ্যনৰ ডেডলাইন এটা আছে, তেওঁৰ ভিতৰতে কামটো শেষ কৰি পেলাই আমাক পাৱাৰ দিয়াৰ ব্যৱস্থা কৰি দিব। আনাৰটো এডিশ্যনটো এতিয়া আণ্ডাৰ প্ৰচেছত আছে, সেইটো এতিয়ালৈকে এল অ' ইছ্যু হোৱা নাই বা ইণ্ডিয়াৰ পৰা আমাৰ এপ্ৰুভেলটো এতিয়ালৈকে আমি হাতত পোৱা নাই। এইটো পোৱাৰ লগে লগে কমত বেছি সময়টো লাগিব নালাগে, তেওঁলোককো বেছি সময় দিয়া নহয় যিহেতু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বেছি বেছি আপোনাৰ এবছৰ দিব, এবছৰৰ ভিতৰতে কামটো শেষ কৰিব লাগিব। সেইখিনি আমি হাতত পালেহে আপোনালোকক জনাব পাৰিম। ছাৰ, এটা অভিজ্ঞতা বুলি ক'ব বেয়া লাগিছে, তথাপিতো ক'বলৈ বাধ্য হৈছোঁ, বাধ্যই কৰিছোঁ। এইটো কাৰণে আমাৰ যিটো ছাব ডিভিজন ৱান, ডেফিনেটলি মই এইটো কথাটো আপোনাৰ কথাটো মই মনত ৰাখিছোঁ, মই খুলি ৰাখিছোঁ, মই কথাটো ইনকুৱাৰি কৰিম। জেনেৰেলি আমাৰ সেইটো প্ৰয়াস থাকে যে কনজিউমাৰে যাতে যেন 100% আমাৰ পৰা ছাৰ্ভিচ পাওঁ, আমি যাতে যেন সকলো সময়তে এলাৰ্ট হৈ থাকোঁ, সকলো সময়তে আপোনাক সহায় কৰিব পাৰোঁ। কিন্তু আমাৰ এইটো উদ্দেশ্য নহয় যে আমি ফোনটো অফ কৰি পেলাই বহি থাকিম, সেইটো নহয়। কেইবা কাৰণতো আইডাৰ হয় এইটো মেজৰ ইছ্যু কাম কৰি আছে, সেইটো সময়ৰ কাৰণে আপোনাক সম্ভৱ পিকআপ কৰাটো সময় নহয়। তথাপি আপোনাৰ যিহেতু আপুনি মোক কৈছে, মই পাৰ্চনেলি কথাটো মই কৰি কৰি সুধিম, আৰু মই সকলো সময়তে এলাৰ্ট থাকিবলৈ জেনেৰেলি কওঁৱেই, আমাৰ পৰা সেইটো ইনষ্ট্ৰাকশ্যন থাকেই। আৰু যিহেতু এটা ইমাৰ্জেঞ্চি ছাৰ্ভিচ হয়, যিকোনো মুহূৰ্তত যিকোনো সময়তে অঘটন ঘটিব পাৰে, গতিকে তাৰ কাৰণে এলাৰ্ট থকাটো আমাৰ কাৰণে অত্যন্ত কৰ্তব্য আৰু ডিউটি আৰু। গতিকে মই নিশ্চয় হেৰি ৰাখিম। ছাৰ, আপোনাৰ আৰু এটা কথা জানিব বিচাৰিম, এইটো কমপ্লেইন হিচাপে বুলি মই জনাব কিবা কৰিব বিচাৰোঁ, এইটো জানিবহে বিচাৰিছোঁ, আপোনাৰ মেন পাৱাৰ প্লাছ ভেহিকল এভেইলেবল মানে হ'ল অন ইমাৰ্জেঞ্চি ডিউটি বিশেষকৈ ৰাতি? মেন পাৱাৰ আৰু ভেহিকলটো এতিয়া যথেষ্ট আছে বুলি ক'ব পাৰি, প্ৰয়োজন আনি দিয়ে। যদি এছ ডি অ'ই কয় মোক আৰু তিনিটা বঢ়াব লাগে, ডেফিনেটলি আমি আউটচৰ থ্ৰু দি হ'লেও আমি বঢ়াই দিওঁ, প্ৰয়োজনো নিদিয়ে। যে মেন পাৱাৰ মোৰ দুজন আছে আৰু তিনিজন লাগে, আমাৰ ফালে সেইটো দিয়া হয়েই। তেনে ভেহিকলৰ আৰু মেন পাৱাৰৰ কোনো ইছ্যু থাকিব নালাগে। গতিকে হয় পাৰ্মানেণ্ট এমপ্লয়ী নিয়ে, য'ত নেকি আমি পাৰ্মানেণ্ট এমপ্লয়ীৰ যিটো আউটপুট পাওঁ বা আউটচৰ্চ কৰে সেইটো আমি সিমানখিনি নাপাওঁ, সেইটো ইছ্যু আছে তাত। কিন্তু মেন পাৱাৰ শ্বৰ্টেজ থকা বুলিতো মই নাপাওঁ। So going back to the previous question,